কলগছিয়াত বিদ্যুৎপৃষ্ট হৈ বাছেৰ আলী নামৰ এজন মিস্ত্ৰীৰ মৃত্যু। কলগছি আৰক্ষী থানাৰ অন্তৰ্গত কলেজ ৰোড পকী ব্ৰেজৰ ওচৰত মটৰৰ পাইপ পুতি থকা অৱস্থাত বিদ্যুৎপৃষ্ট হৈ গুৰুতৰভাৱে আহত হয় বাছেৰ আলী নামৰ মিস্ত্ৰীগৰাকী। লগে লগে মিস্ত্ৰীগৰাকীক স্থানীয় ৰাইজে চিকিৎসালয়ত ভৰ্তি কৰা হয় যদিও চিকিৎসকে মৃত বুলি ঘোষণা কৰে। গড়কাপ্তানি পথৰ লগতে উচ্চ ক্ষমতা সম্পন্ন বিদ্যুৎ পৰিবাহী তাঁৰৰ তলত পুতি আছিল মটৰ পাইপ। বিদ্যুৎ পৰিবাহী তাঁৰৰ লগত পাইপ স্পৰ্শ হোৱাৰ লগে লগেই বিদ্যুৎপৃষ্ট হৈ লগে লগে মাটিত পৰি যায় মিস্ত্ৰীগৰাকী। মৃত বাছেৰ আলী কলগছিয়াৰ ডাবনদিয়া গাঁৱৰ আব্দুল হালিমৰ পুত্ৰ বুলি জানিব পৰা গৈছে। ইতিমধ্যে কলগছি আৰক্ষীয়ে মৃতদেহটো মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰিছে বুলি জানিব পৰা গৈছে, যাক লৈ অঞ্চলজুৰি এক চাঞ্চল্যকৰ সৃষ্টি হৈছে। নিউজ ডেস্ক ৰিপৰ্ট, দি পাব্লিক নিউজ। মাত্ৰ আমি শুনা পালোঁ যে আমাৰ ভাই হয়, ভাইটি হয়, সেই ভাইটি কাৰেণ্টত ৱাইৰিং কৰোঁতে শ্বৰ্ট কৰিছে, শ্বৰ্ট কৰি সি তাতে ডেড বডি হৈছে, হস্পিটেলত লৈ আহিছে। হ্যাঁ, তার দেউতাকর নাম হল হাজি আব্দুল হালিম, লড়াটোর নাম হল বাসরুদ্দিন আহমেদ, ঘর হল দাবন্দিয়া। আমি এইখিনি শুনিল যেটু বা তার হাতত আছিল সেইটো কেঁচা বাঁহ আছে, সেইটোত লাগিছে কাম কৰি থকা অৱস্থাত সি ছিটিকি পৰিছে, সি তলত পৰিছে, তাৰ লগত যিবিলাক আছিল সি তেওঁলোকেও ছিটিকি বহুত দূৰত পৰিছে। কলগছিয়াত মানে দলঙৰ পশ্চিম ফালে মানে ৱাইৰিং কৰোঁতে যোৱাকালিও ৱাইৰিং কৰিছিল, কামটো শেষ কৰিব পৰা নাছিল, আজিও সেইটো ৱাইৰিঙৰ কাম কৰি আছিল, শেষেই হৈছে। তো ফিল্টাৰটো নোমোৱাৰ সময়ত ওচৰে পাজৰে থকা কেইবাজনে তাক মানা কৰিছে বোলে এইটো বাঁহ নধৰিবি, ইয়াতে 11,000 ভল্টেজৰ তাৰ আছে, লাগি যাব পাৰে। তো সি বুলি কৈছে নাই, শুকান বাঁহ, ইয়াতে লাইন চেন নালাগে, সেইটোকে মানে সি নমাই দিছে। নমাৰ হঠাৎ কৰি মানে তাৰত লাগি গৈছে, আছে যেতিয়া লাগি গৈছে লগে লগে মানে তাক 11,000 ভল্টেজৰ কাৰেণ্টে তাক শ্বৰ্ট কৰি পেলাই দিছে। লগে লগে হস্পিটেলত লৈ অহা হ'ল, হস্পিটেলত অনাৰ পাছত ডক্টৰে চালে ডেড বুলি ঘোষণা কৰিছে। আমাৰ ইফালে যিখিনি তাঁৰ আছে 11,000 ভল্টেজৰ তাঁৰ যিমানখিনি ওপৰত থাকিব লাগে ইমানখিনি ওপৰত নাই। এটা এক প্ৰকাৰ ক'বলৈ হ'লে ইলেক্ট্ৰিচিটি ডিপাৰ্টমেণ্টৰ এক প্ৰকাৰ গাফিলাতিয়ে বুলি ক'ব লাগিব, নহ'লে 11,000 ভল্টেজৰ তাঁৰবিলাক আচলতে বহুত ওপৰতে দিব লাগে। এই তাঁৰটোৰ কাৰণে অকালতে এজন ডেকা ল'ৰা যিটো মৃত্যুবৰণ কৰিবলগীয়া হ'ল, ইয়াৰ পৰিয়ালো আছে, ভৰণ ল'ৰা ছোৱালী আছে, এইবিলাক পৰিয়ালৰ ভৰণ পোষণৰ কথা আছে। গতিকে এই ক্ষেত্ৰত আমি গভৰ্ণমেণ্টৰ ওচৰত এককালীন সাহায্য আমি দাবী কৰোঁ। এই ল'ৰাটোৰ বা এই ডেকা ল'ৰাটো যিজন মৃত্যুবৰণ কৰিলে তাৰ পৰিয়ালক এককালীন সাহায্য প্ৰদান কৰি তেওঁৰ পৰিয়ালটোৰ ভৰণ পোষণৰ দায়িত্ব গভৰ্ণমেণ্টে ল'ব লাগে। অলপ আগতে আমাৰ হস্পিটেলত মানে বডি এটা লৈ আহিছে, ডেড বডি, আমি একজামিনেশ্যন কৰি চাওঁ যে তোৰ মৃত্যু হৈছে। তাৰপিছত খবৰলৈ পালোঁ যে ইলেক্ট্ৰিক শ্বৰ্ট হৈছে, আৰু আমি ডেড বডিত মানে পূৰা চিহ্ন আছে। ডেড বডিৰ নাম তেওঁৰ নাম হ'ল বাছেৰ আলী, আৰু তেওঁৰ দেউতাৰ নাম হাজী আব্দুল হালিম, দাবন্দিয়া ঘৰ। তেওঁলোকে এই দলঙৰ ওচৰত মানে বৰিং কৰি আছিলে। ষ্টেটমেণ্ট দিয়ামতে লগৰ মানুহে ষ্টেটমেণ্ট দিয়ামতে মানে কেঁচা বাঁহ আছিলে, কেঁচা বাঁহটো ওপৰত তাঁৰত লাগিলে, তাঁৰত লাগি লগে লগে তেওঁ মৰিলে, আৰু লগৰবিলাক কিছুমানে ছিটিকি দূৰত পৰি গ'ল। বাকীবিলাকৰ অৱস্থা কেনেকুৱা? বাকীবিলাকৰ অৱস্থা ভালেই আছে।